আমাৰ ঘৰতে আছে শেৱালি ফুল, বৰ বনাই খাবলৈ ভাল। আজি বৰ বনাম শেৱালি ফুল। শেৱালি ফুল ছিঙিলোঁ, শেৱালি ফুল ছিঙি হৈ গ'লে বৰ বনাম। ইয়াত আটা বা পিঠাগুড়ি লৈ মোহাৰি পেলাই পিঁয়াজ দিব লাগিব, মছলা দিলে দিব পাৰিব, মছলা দিব পাৰিব, জলকীয়াও দিব পাৰিব। মই আজি আকৌ নতুন এটা ৰেচিপি লৈ আহিছোঁ, শেৱালি ফুলৰ বৰ বনাম। শেৱালি ফুলটো মই পিচি ল'লোঁ, শেৱালি ফুল পিচি পেলাই ইয়াত পিঠাগুড়ি নহ'লে আকৌ আটা গুড়িও দিব পাৰে, পিঁয়াজ দিব পাৰে, আদা নহৰু দিব পাৰে, জিৰাও দিব পাৰে, জলকীয়া দিব পাৰে। মই সানি ল'লোঁ, নিমখ হালধি দি থ'লোঁ। আৰু মান ধনিয়া দিব পাৰে ইয়াত, মান ধনিয়া কেইটামান কাটি দিব, তেতিয়া খাই ভাল লাগে। মান ধনিয়া দিছোঁ মই কাটিয়ে। বিনা তেলৰ বনাম, এই তেলৰ ব্যৱহাৰ নাই। হালধি পাতত দি বনাম, হালধি পাতো দিব পাৰে, আপোনালোকে কলপাতো দিব পাৰে। বৰ বনাইছোঁ শেৱালি ফুলৰ বৰ। আপোনালোকে তেলতো বনাব পাৰে, মই জুইত বনাইছোঁ, লোহাৰ কেৰাহীত। আপোনালোকে গেছতো বনাব পাৰে। আকৌ ওপৰত আকৌ দিব হালধি পাত। ঢাকোন দিব পাৰে। জুইডাল বেছি দিব নালাগে, প্ৰথমতে কমাই দিব জুইডাল, তাৰপিছতহে আকৌ চাই পেলাই লুটিয়াই পেলাই আকৌ দিব জুইডাল বেছিকৈ, এতিয়া কমাই দিব লাগে। ঢাকনাখন খুলি চালে, এই দেখিছেনে পানী ওলাইছে, পানী ওলাইছে। জুইডাল কমাই দিব লাগিব, এতিয়া কমাই দি লুটিয়াই দিব লাগিব। লুটিয়াই দিব, এনেকৈ লুটিয়াই দিব লাগিব। পাতটো অলপ বেছিকৈ দিব, এই লুটিয়াই দিলোঁ। তলত ডাঠকৈ দিব, কলপাত হ'লেও হ'ব, হালধি পাত দিলেও হ'ব। পাত সৰহকৈ দিলে তলত সোনকালে নধৰে। এতিয়া মই ঢাকোন দিছোঁ, আকৌ 5 মিনিটমানৰ পিছতে হৈ যাব, বেছি সময় নালাগে। এয়া হৈ গ'ল। মই কেৰাহীটো নমাইছোঁ, এইটো কেৰাহীটো নমালোঁ মই, নমালোঁ। শেৱালি ফুলৰ বৰ বনাই হৈ গ'ল, বন্ধু বান্ধৱী হৈ গ'ল। বহুত তিতা, সেইকাৰণে মই কমাই বনাইছোঁ, বেছি খাব নোৱাৰোঁ কাৰণে। আপোনালোকেও বনাই খাব বিনা তেলত। আপোনালোকে হালধি পাত নহ'লেও কলপাত দিব, তলত ডাঠকৈ দিব, তেতিয়া নধৰে। প্ৰথমতে জুইটো কমাই দিব, তাৰপিছত লাষ্টত বেছিকৈ দিব, দিয়াৰ পিছত লুটিয়াই দিব, দিয়াৰ পিছত ধৰি লওক নমাব। খাই ভাল লাগে, আপোনালোকেও খাই চাব। বিনা তেলত বনাইছোঁ শেৱালি ফুল। আপোনালোকে বেছি কষ্ট কৰিব, শেৱালি ফুলকেইটা মোহাৰি লৈ আটা বা পিঠাগুড়ি কেইটামান দি তেনেকৈও বনাই খাব পাৰে, একো নহয়। বহুত পেটৰ কাৰণে ভাল, তেনেকৈ খাই চাব আপোনালোকে। খাই লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মই আকৌ আপোনালোকৰ ওচৰলৈ নতুন নতুন ৰেচিপি লৈ আহি থাকিম। আজিলৈ আহোঁ, নমস্কাৰ।